কৃষ্ণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰপন্ন শিষ্য মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত নামঘোষা শাস্ত্ৰভাগীৰ এভাগী ঘোষা আমি বিশ্লেষণ কৰিবৰ বাবে আগবাঢ়িছো। ঘোষাভাগী হৈছে যাৰ পুত্ৰ সবে ঐত্য হৰিত শৰণ লয়া হৰিগুণ গাৱে শুদ্ধ ভাৱে দধি দুগ্ধ ঘৃত মধু নদীৰ জলক পিয়া পিতৃগণে ত্ৰিপিটিক পাৱে পিতৃগণে ত্ৰিপিটিক। অৰ্থাৎ যিসকল পিতৃ মাতৃৰ সন্তান হৰিভক্তি পৰায়ণ হল, যিসকলৰ সন্তান একশৰণীয়া হল, সেই একশৰণীয়া সন্তানসকলৰ সৎকৰ্মৰ ফলত পিতৃ মাতৃসকলৰ যি উত্তৰণ হয়, সেই উত্তৰণৰ কথাটোকেই এই ঘোষাভাগীৰ জৰিয়তে মাধৱ পুৰুষে প্ৰতিফলন ঘটাব বিচাৰিছে। কেনেকুৱা উত্তৰণ? দধি দুগ্ধ ঘৃত মধু নদীৰ জলক পিয়া পিতৃগণে ত্ৰিপিটিক পাৰে। অৰ্থাৎ এয়া হৈছে পিণ্ড। পিণ্ড মানে পিণ্ড কোনে দিব? এই ক্ষেত্ৰত ভাগৱত শাস্ত্ৰত সিদ্ধান্ত আছে। অৰ্থাৎ পৃথুৱে কৈছিল পুত্ৰ হৈলে লাগে পিণ্ড দিবাক মূৰ পিণ্ড হয় যদি ভজে ঈশ্বৰক। পুত্ৰ হলে পিতৃৰ পিণ্ড দিবই লাগিব। মোৰ পিণ্ডটো মই তেতিয়াহে পাম যদি সন্তানটোৱে কৃষ্ণক ভজনা কৰে। এই কথাষাৰিকে ঘোষাভাগীৰ জৰিয়তে স্পষ্ট ৰূপত মাধৱ পুৰুষে জনমানসত প্ৰচাৰ কৰিব বিচাৰিছে। আমি আৰু অলপ যদি বিশ্লেষণ কৰিব বিচাৰো, তেতিয়াহ'লে ব্ৰহ্মাণ্ড পুৰাণত এভাগী কথা আছে, তাৱত ভ্ৰমন্তি পিতৰঃ পিণ্ডত তৎপৰঃ ইয়াৱত কুলে বিষ্ণু ভক্ত পুত্ৰ নব্য প্ৰজায়ত। তাৱত ভ্ৰমন্তি পিতৰঃ, যে তেতিয়ালৈকে সেই পিতৃ মাতৃ সংকল্প বা সেই বংশৰ উপৰি পুৰুষসকল প্ৰেত আত্মা হয় সংসাৰত বিচৰণ কৰি ঘূৰি ফুৰে। কেতিয়ালৈকে? ইয়াৱত কুলে বিষ্ণু ভক্ত পুত্ৰ নব্য প্ৰজায়ত, যেতিয়ালৈকে সেই বংশটোত এজন বিষ্ণু ভক্ত সন্তানৰ জন্ম নহয় তেতিয়ালৈকে সেই বংশৰ উপৰি পুৰুষসকল প্ৰেত আত্মা হয় সংসাৰত বোলে ঘূৰি ফুৰে। অৰ্থাৎ তেওঁলোকৰ মুক্তি নহয়। মুক্তি কোনে দিব? এজন সন্তানে দিব। সেই সন্তানজন কেনেকুৱা হব লাগিব? সেই সন্তানজন হব লাগিব পুত্ৰ সন্তান। এতিয়া প্ৰশ্ন হল, পুত্ৰ কাক কয়? এই ক্ষেত্ৰত কৈছে পুত নাম নৰকং ত্ৰায়তে ইতি পুত্ৰাহ। পুত নামৰ নৰকৰ পৰা যি পিতৃ মাতৃক উদ্ধাৰ কৰিব পাৰে তাকেই কোৱা হৈছে পুত্ৰ। পুত নাম নৰকং ত্ৰায়তে, অৰ্থাৎ পুত নামৰ নৰকৰ পৰা ত্ৰায়তে উদ্ধাৰ কৰিব পাৰে ইতি পুত্ৰাহ, সেইজনেই হৈছে পুত্ৰ। বিভিন্ন নৰকৰ বৰ্ণনা আছে, তাৰে এখন নৰক হৈছে পুত নৰক। পিতৃ মাতৃসকলে অপকৰ্ম কৰি পুত নামৰ নৰকত কেতিয়াবা পতিত হ'ব পাৰে। এই পুত নামৰ নৰকৰ পৰা পৰিত্ৰাণ দিবৰ বাবে কিহৰ প্ৰয়োজন? এজন সন্তানৰ প্ৰয়োজন। সেই সন্তানটো কেনেকুৱা হ'ব লাগিব? পুত্ৰ হ'ব লাগিব। গতিকে পুত্ৰ শব্দটোৱে কিন্তু কেতিয়াও লিংগক বুজোৱা নাই। লিংগ নিৰ্ণয় কৰাটো অপৰাধ আজিৰ কথা, কিন্তু আমাক এই সনাতন শাস্ত্ৰসমূহে তাহানিতি ঘোষণা দিছে, লিংগ নিৰ্ণয় নকৰিবা। পুত্ৰ মানে ল'ৰাক বুজোৱা নাই। পুত্ৰ সেইজন যিজনে পিতৃ মাতৃক পুত নামৰ নৰকৰ পৰা উদ্ধাৰ কৰিব পাৰে সেইজন পুত্ৰ। সেইকাৰণে আমি বিবাহ পদ্ধতিত এষাৰ কথা কয় যে তুমি সুযোগ্য সন্তানৰ মাতৃ হোৱা। বৰে কৈছে সুযোগ্য সন্তানৰ মাতৃ হোৱা। সন্তানটো কেনেকুৱা হ'ব লাগিব? সুযোগ্য হ'ব লাগিব। সেই সুযোগ্য সন্তানটোক কি কৈছে শাস্ত্ৰত? পুত্ৰ বুলি কৈছে। যাৰ পুত্ৰ সবে হৰিত শৰণলৈ হৰিগুণ গায় শুদ্ধভাৱে,
সেইজন হৈছে পুত্ৰ। এই একশৰণীয়া হৰি ভক্তি পৰায়ণ সন্তানজন ল'ৰাও হ'ব পাৰে, ছোৱালীও হ'ব পাৰে। ধৰিলক সন্তানটো ল'ৰা হ'ল, কিন্তু অসৎ, অভকতীয়া, দুষ্ট, বেভিচাৰী, তেতিয়া সমাজত আলোচনা কৰিব, কাৰ ল'ৰা, অমুকৰ ল'ৰা, বৰ বেয়া কথা। দেউতাক কিন্তু এনেকুৱা নাছিল দেই, দেউতাক বৰ সৎ আছিল, কিন্তু ল'ৰাটো বৰ অসৎ, অসৎ, অভদ্ৰ, দুষ্ট। এনেদৰে যেতিয়া সমাজত আলোচনা হব, পিতৃ মাতৃ যদিনো সৎ জেগাত থাকে, এই সন্তানৰ অপকৰ্মৰ সমালোচনাৰ কাৰণে ভাল জেগাৰ পৰাও খহি পৰিব লাগিব। কিন্তু সন্তানটো যদি এগৰাকী ছোৱালীহে হল, কিন্তু ভক্তিমতী হল, সদাচাৰী হল, ভক্তিপৰায়ণে হল, সমাজত আলোচনা হব, কাৰ জীয়ে বোলে অমুকৰ বাপেক এনেকুৱা নাছিল, কিন্তু ছোৱালীজনী বৰ সৎ, বৰ ভক্তিমতী। তেতিয়া কি হব, এই অসৎ কৰ্ম কৰি পিতৃ মাতৃ যদিনো নৰকত পৰি আছিল, এই সৎ সন্তানৰ বলত তেওঁ কি হব, ঊৰ্ধমুখী হব। গতিকে সেই সন্তানটোকে পুত্ৰ বুলি কৈছে, সি ল'ৰাই হওক ছোৱালীয়ে হওক। কেনেদৰে ঊৰ্ধমুখী হব, ভাগৱতত আছে, সতৰিলো তৰিলো সুপুত্ৰৰ বলে দেখৈ ৰে স্বৰ্গবাসী হৃষ্ট পুষ্ট হয়া বিমানে বসিয়া হাসন্ত দন্ত প্ৰকাশী। নৰকত পৰি থকা পিতৃ মাতৃসকলে, উপৰি পুৰুষসকলে সেই সৎ সন্তানৰ সৎকৰ্মৰ ফলত দিব্য বিমানত বহি, হৃষ্ট পুষ্ট হোৱা বিমানে বসীয়া হাসন্ত দন্ত প্ৰকাশী, অৰ্থাৎ হাঁহি হাঁহি স্বৰ্গবাসীসকলক কৈ যায় যে সেই স্বৰ্গবাসীসকল, তোমালোকে দেখা যে সৎ সন্তানৰ সৎকৰ্মৰ ফলত তোমালোকো যাব নোৱাৰা সেই ৰহস্য স্থানলৈ আমি গতি কৰিব পাৰিছো। তাৰমানে কৰ্মকাণ্ড কৰি স্বৰ্গতহে আমি বঞ্চিম, কিন্তু ভক্তিক যদি আমি ফলপ্ৰসূভাৱে সিদ্ধ কৰিব পাৰিম, আমাৰ পথলৈ মুকলি হব, বৈকুণ্ঠলৈ মুকলি হব। বৈ মানে নাইকিয়া, কুণ্ঠ মানে মায়া, যি মায়াহীন ক্ষেত্ৰ সেয়াই বৈকুণ্ঠ। এই বৈকুণ্ঠৰ পথ কোনে মুকলি কৰি দিব, হৰি ভক্তি পৰায়ণ একো একোজন সন্তানে, আৰু সেই সন্তানজনকে কোৱা হৈছে পুত্ৰ। গতিকে আমি তেনে এজন পুত্ৰ হবলৈ চেষ্টা কৰিব লাগিব, তেনে এজন পুত্ৰ সন্তান জন্ম দিবলৈ আমি চেষ্টা কৰিব লাগিব, আৰু তেনে এজন পুত্ৰ সন্তান জন্ম দিবৰ কাৰণে আমি কি কৰিব লাগিব, পুত্ৰাৰ্থে ক্ৰিয়তে ভাৰ্যা, যে আমি এগৰাকী ভাৰ্যাৰ পানী গ্ৰহণ কৰিব লাগিব। কিয়, পিতৃপিণ্ড প্ৰয়োজন, যাতে আমি পিতৃ বা উপৰি পুৰুষৰ পিণ্ডটো সম্পূৰ্ণ কৰিবৰ কাৰণে এটা সৎ সন্তান বা পুত্ৰ উৎপাদন কৰিব পাৰো। সেইকাৰণে বৰাহ পুৰাণত লিখা আছে, হৱ বৈষ্ণৱ পুত্ৰ যদি উপজে বংশত স্বৰ্গ হন্তে পিতৃ কপেলাৱে নৰকত। অভপতীয়া অবৈষ্ণৱ যদি পুত্ৰ সন্তান জন্ম হয়, স্বৰ্গত থাকিলেও বোলে পিতৃ মাতৃ নৰকগামী হব লাগিব। গতিকে আমি যিহেতু সংসাৰ কৰিছো, আমি সৎ সন্তান উৎপাদন কৰিব লাগিব, তাকো সন্তানটো পুত্ৰ হব লাগিব। এই পুত্ৰ ল'ৰাও হব পাৰে, কন্যাও হব পাৰে। পুত্ৰ সন্তানে কি কৰে, প্ৰহ্লাদে কৈছিল, নৃসিংহ ভগৱন্তে প্ৰহ্লাদক কৈছিল, মুখ দেখিলে কিটো জন নাহি তাৰ পুনৰ আগমন, প্ৰহ্লাদ মুখ যি এবাৰ দেখিলে সি পুনৰ আৰু সংসাৰলৈ নাহে,
তই কি বৰ বাঞ্ছা কৰ মোৰ পৰা লব পাৰ। প্ৰহ্লাদে কি কলে, জানো প্ৰভু পৰীক্ষা ফুলিলা কি হেতু হে নবাক, তুমি মোক পৰীক্ষা কৰিছা প্ৰভু, সেইকাৰণে তুমি এনেকুৱা চলনাময় বাক্য বুলিছা, কিন্তু তুমি ইমানকৈ যেতিয়া লাগিছা মোক এটা বৰ তুমি দিয়া, কি তোমাক নিন্দিল প্ৰীতি মোৰ সিজিল পাতে কমহাঘুৰ। মোৰ পিতৃয়ে তোমাক বহুত নিন্দা কৰিলে, অমোচন পাপ মোৰ পিতৃৰ হল, সেই পাপৰ পৰা তুমি মোৰ পিতৃক পৰিত্ৰাণ দিয়া, এতেকে প্ৰসাদ দিওঁ মোক, সেই প্ৰসাদ বা সেই আশীৰ্বাদহে তুমি মোক দিয়া। তাৰমানে কি বিচাৰিলে, পিতৃৰ মংগল কামনা কৰিলে, কোনে পুত্ৰ স্বৰূপ প্ৰহ্লাদে। আৰু তেতিয়া ভগৱন্তই কি কলে, তই সম বৈষ্ণৱ পুত্ৰ ভৈলি যাৰ একৈশ পুৰুষতাৰ কৰিলি উদ্ধাৰ প্ৰহ্লাদ, যে তোৰ নিচিনা বৈষ্ণৱ পুত্ৰ যিটো বংশত জন্ম হল তোৰ পিতৃ কিয় একৈশ পুৰুষ, অৰ্থাৎ পিতৃজনৰ ওপৰৰ সাত পুৰুষ, পিতৃজনৰ পাছৰ চৈধ্য পুৰুষ, চৈধ্য সাতে একৈশ পুৰুষ উদ্ধাৰ হয় নাম ধৰ্ম। কিন্তু গুৰুজনাই আৰু ডাঙৰকে কলে কি বুলি, যিটো নাম নেৰহি মুখে পাইল মুখ্য মহাসুখে জানা কৃষ্ণ তুষ্ট ভৈলা তার গুরু ভৈলা জগতরে করিল লেখকি তুনরে কোটি কোটি পুরুষ উদ্ধার। সেইজন সন্তানে জগতৰ গুৰু হৈ কোটি কোটি পুৰুষ বোলে উদ্ধাৰ কৰিব পাৰে, ইও সম্ভৱ একমাত্ৰ নাম ধৰ্ম। সেইকাৰণে মাধৱ পুৰুষে আমাক সোঁৱৰাই দিছে যে এক শৰণ গ্ৰহণ কৰা, এক শৰণীয়া সন্তান উৎপাদন কৰা, তোমাৰ মংগল আহিব, সমাজৰ মংগল হ'ব, এইটোৱে যে সৰ্বজন হিতায় সৰ্বজন সুখায়। কিন্তু এই ভাৱটো আমাৰ কেতিয়া আহিব, আমি চিন্তা কৰোঁ কিন্তু ভাৱনা নকৰোঁ। চিন্তা ইতৰ জন্তুবিলাকো কৰে, চিন্তা পাগলেও কৰে, কিন্তু ভাবিব নোৱাৰে। সেইকাৰণে চিন্তাক চেতনালৈ উত্তৰণ ঘটাব পাৰিলে ভাৱৰ উৎপন্ন হ'ব, ভাৱৰ পৰা ৰস হ'ব, ৰসৰ পৰা অভিনয় হ'ব। সেয়েহে মাধৱ পুৰুষে গাইছে, এই ভাৱক ভাই ভজ ভগৱন্ত ভক্তিভাৱে, ভজ ভগৱন্ত ভক্তিভাৱে। ভগৱন্তক ভকতিপূৰ্ণ ভাৱে আমি যেতিয়া ভজিব পাৰিম, ভক্তিৰ তত্ত্ব আমাৰ হৃদয়ংগম হ'ব, ভক্তিৰসে আমাক ক্ৰিয়া কৰিব, আত্মবোধ আমাৰ জাগ্ৰত হ'ব, সমাজ সৎপথে গতি কৰিব কৃষ্ণ।